সকলকে নমস্কার জনাই আজি এটা খুব ধুনিয়া রেসিপির হইতে খুব ধুনিয়া কথা কেইটামান কম যদিহে আপোনালোকর ভাল লাগিল বা নিজৰ লগত মিলিছে বুলি ভাবিছে তেতিয়া হলে তলত কমেন্ট করব আর যি সকলে এতিয়া লকে চ্যানেলটো সাবস্ক্রাইব কৰা নাই তেওঁলোকে প্লিজ চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখিব মই আজি নিৰামিষ ৰেচিপি এটা দেখাম তাত কোনো মছলা নহৰু পিয়াজ একোৱে নাথাকে সম্পূৰ্ণ নিৰামিষ হয় ৰেচিপিটোৰ বাবে মই তিনিটা জিকা কোমল কোমল মুগ দাইল আৰু এটা বিলাহী প্ৰথমে মুগ দাইল কেইটা শুকান কেৰাহীত ভাজি ল'ম তাৰপিছতে ঠাণ্ডা পানী তিয়াই ধুই ল'ম বাকীখিনি চাই যাব যিহেতু আমি বোৱাৰী মানুহ ৰন্ধা বঢ়াই আমাৰ মেইন কাম নহয় জানো ৰান্ধি বাঢ়ি বোৱাৰী হৈ সকলোৰে আগত দিয়াটোৱে আমাৰ মেইন কাম বোৱাৰী বোৱাৰী শব্দটো শুনিবলৈ কিমান যে ধুনীয়া নহয় জানো ইমান মিঠা শব্দ শুনিবলৈ কিন্তু বোৱাৰী হৈ জীয়াই থকাটো কিমান কষ্টকৰ এজনী বোৱাৰীহে বুজি পায় কিমান তেগ কিমান সহ্য কিমান ধৈৰ্য আৰু যে কত কি গোটেই পৰিয়ালৰ বাবে সকলো সময় দিওঁতে নিজৰ কাৰণে কেতিয়াবা সময়ে নাথাকে ন তথাপিও নিজৰ কাৰণে অকণমান হ'লেও সকলোৱে সময় উলিয়াবই যেনেকৈ মই উলিয়াওঁ বহুত ব্যস্তৰ মাজতো নিজৰ ভাল লগা কামবিলাক কৰি যাওঁ সেইটোৱে হৈছে মোৰ ভাল লগা কাম ভিডিঅ' দিয়াটো ভিডিঅ' এনেকৈ যি ভাল লাগে তেনেকৈ বনালোঁ বনাই ভিডিঅ' আকাৰে ৰেচিপিবিলাকো দিওঁ কেতিয়াবা ব্লগ বনাওঁ ফুৰিব যোৱা সকলো আপোনালোকৰ মাজত দিব বিচাৰোঁ কাৰণ নিজৰ ভাল লগা কামটো কৰি থাকিলে যিমান কষ্ট বা টেক কৰিলেও নিজৰ ভালপোৱাৰ কামটোৰ মাজতে নিজক কেতিয়াবা বিচাৰি পাওঁ তো সেয়েহে মই এনেকুৱা কামবিলাক কৰি ভাল পাওঁ আৰু মোৰ মনটো বহুত বেছি ভাল লাগি থাকে তো আপোনালোকেও আপোনালোকৰ কাৰণে নিজৰ নিজৰ কাম অকণমান হ'লেও নিজৰ ভাল লগা কাম কৰি যাবচোন যিমান দুখ কষ্ট যি থাকিলেও যিহেতু আমাৰ বোৱাৰী মানুহৰ দুখ কষ্ট ধৈৰ্য সহ্যৰ সীমা নাই যিসকল বোৱাৰী হয়তো বুজিয়ে পায় তো সেইটোৰ কাৰণে আপোনালোকৰ ভাল লগা কামবোৰ যিয়ে নহওক কাৰণ প্ৰত্যেকজন মানুহৰে ভাল লগা কিবা নহয় কিবা কাম দিয়েই ভগৱানে ন তেনেকুৱা ভাল লগা কামবিলাক কৰি যাবচোন মনটো বহুত বেছি ভালে থাকিব আৰু মোৰ ৰেচিপিটো কেনেকুৱা পালে এবাৰ বনাই খাই চাবচোন বহুত বেছি ভাল পাব বুলি আশা কৰিলোঁ আৰু যদিহে ভাল পায় তেতিয়াহ'লে লাইক এটা কৰিব আৰু কমেণ্ট কৰি যাব